Dije, hua dije, muri mezik. No bosore kiman agbahil mudir protishuti. Homukot 2024 lokosabha nirbachan. Etia homoy, bigoto bosor homot sorkare kora kamor khotian duar. নির্বাচনৰ দিন সমুচাপি অহাৰ লগে লগে দেশত শাসক পক্ষৰ বিৰুদ্ধে দেখা দিছে কোনো অভ্যুত্থান। ইতিমধ্যে কেন্দ্ৰত থকা নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে নটাকৈ বছৰ সম্পূৰ্ণ কৰিলে। 2014 চন আৰু 2019 চনৰ লোকসভা নিৰ্বাচনী প্ৰচাৰত নৰেন্দ্ৰ মোদীয়ে দিয়া প্ৰতিশ্ৰুতিসমূহক জনসাধাৰণে মনত পেলাইছে। প্ৰথমটো প্ৰতিশ্ৰুতি, প্ৰতি বছৰে 2 কোটি নিবনুৱা যোৱা 9 বছৰত চৰকাৰে প্ৰতি বছৰে 2 কোটিকৈ 28 কোটি চাকৰি দেশৰ নিবনুৱাক প্ৰকৃততে দিব পাৰিলেনে? এই প্ৰশ্ন এতিয়া দেশবাসীৰ। দ্বিতীয়টো প্ৰতিশ্ৰুতি আছিল বিদেশত থকা কলাধন ঘূৰাই অনা। মোদীৰ প্ৰতিশ্ৰুতি অনুসৰি বিদেশত থকা কলাধন ঘূৰাই আনি প্ৰতিজন দৰিদ্ৰ ভাৰতীয় 15 লাখ টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি কি হ'ল? সদনৰ মজিয়াত বিৰোধী নেতাই এই সন্দৰ্ভত কৰা প্ৰশ্নক গোপনীয়তা আখ্যা দি চৰকাৰে কৰিলে উপেক্ষা। তাৰ বিপৰীতে ৰাজহুৱা খণ্ডৰ বেংকসমূহৰ পৰা ঋণ লৈ বিদেশলৈ পলাই গ'ল নীৰৱ মোদী, মেহুল চকচি আৰু বিজয় মালিয়াৰ দৰে ব্যক্তি। কিন্তু তাৰ পৰিৱৰ্তে দেশৰ জনসাধাৰণক সোণৰ বজাৰৰ সপোন দেখুৱাই দিছিল বিমুদ্ৰাকৰণৰ মাত। বিৰোধী নেতা কানহায়া কুমাৰে ইতিমধ্যে বিমুদ্ৰাকৰণ আৰু কভিড মহামাৰীৰ সময়ত দেশত বৰ্ধিত সমস্যাৰ কথা উল্লেখ কৰি চৰকাৰখনক বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে। তৃতীয়টো প্ৰতিশ্ৰুতি, মূল্য বৃদ্ধি আৰু মুদ্ৰাস্ফীতি। দেশৰ খাটি খোৱা জনসাধাৰণক ৰাজসাহায্যৰ লোকটি ঘৰুৱা ব্যৱহৃত ইন্ধন, পেট্ৰল, ডিজেল মূল্য বৃদ্ধি আৰু অভাৱনীয় হাৰত মুদ্ৰাস্ফীতিৰ পোক পৰাইছিল চৰকাৰখনে। ইয়াকে লৈ দেশত বৃদ্ধি পাইছে ৰাজনৈতিক অস্থিৰতা। মানুহৰ লগত ভাগি যোৱা সম্পৰ্ক জোৰা লগাবলৈ অনুষ্ঠিত কৰিবলগীয়া হৈছে মহা জনসম্পৰ্কৰ অভিযান। প্ৰতি মুহূৰ্ততে কৃষক মৃত্যু, মল্লযুঁজাৰু মৃত্যু, নিবনুৱা মৃত্যুহে আচ্ছন্ন কৰি ৰাখিছে। সময় এতিয়া দেশৰ ৰাইজে হিচাপ লোৱাৰ। ইতিমধ্যে মোদীৰ ডুবিত সূৰ্য পুনৰ উদয়ৰ বাবে ৰণনীতি তৈয়াৰ কৰিছে বিজেপিৰ আই পি চিলে। মোদী মেজিক প্ৰমাণ যেন দেশত নাইকিয়া হ'ব ধৰিছে। দেশৰ জনগণে যেন যোৱা 9 বছৰত চৰকাৰখনে কি কৰিছে তাৰ উত্তৰ দিবলৈ সাজু হৈছে। বৰ্তমানৰ এই তৎপৰতাই তাকেই প্ৰতিমান কৰিছে।